Hi everyone! আজি আমি ষ্টক মাৰ্কেটৰ বিষয়ে জানিম। ষ্টক মাৰ্কেটনো একচুৱেলি হয় কি? ইয়াত আমাৰ কিদৰে লাভ বা লোকচান হ'ব পাৰে। ষ্টক মাৰ্কেট বুলি ক'লে আমাৰ মনলৈ কি আহে বাৰু? আমি অলপ কনফিউজ হৈ যাওঁ, নহয়নে বাৰু? অলপ কনফিউজ হোৱাটো সাধাৰণ কথা। কিয়নো আমাৰ দৰে মিডল ক্লাছ মানুহৰ ঘৰত সাধাৰণতে কেতিয়াও ষ্টক মাৰ্কেটৰ বিষয়ে আলোচনা নহয়। আৰু আমি যদি কেতিয়াবা ক'ৰবাত ইয়াৰ বিষয়ে অলপ জানি শুনি ষ্টক মাৰ্কেটত ইনভেষ্ট কৰাৰ বিষয়ে ইণ্টাৰেষ্ট দেখাওঁ, তেতিয়াহ'লে মানুহে আমাক ষ্টক মাৰ্কেট এখন জুৱাৰ বজাৰ বুলি কৈ ইয়াৰ পৰা আঁতৰত থাকিবলৈ উপদেশ দিয়ে। ষ্টক মাৰ্কেট সঁচাই জানো তেনেকুৱা হয়? যদি হ'ল হয় তেনেহ'লে ৱাৰেন বাফেট, ৰাকেশ জুনজুনৱালা, জিম চাইমন আদিৰ দৰে মানুহে ষ্টক মাৰ্কেটৰ পৰা ইমান ধনী হোৱা সম্ভৱ হ'ল হয় জানো? এওঁলোকৰ বিষয়ে আমি পিছৰ ভিডিঅ'ত ভালদৰে জানিম। আজি আমি ষ্টক মাৰ্কেট কি হয় তাৰ বিষয়ে জানিবলৈ চেষ্টা কৰোঁ। যিহেতু ষ্টক মাৰ্কেট শব্দটো আমাৰ বাবে অলপ আচৰিত হয়, চ' ইয়াক বুজিবলৈ আমি সচৰাচৰ যোৱা চব্জি বজাৰখন উদাহৰণ হিচাপে ল'ম। চব্জি বজাৰ বুলি ক'লে আমাৰ মনলৈ কোনো ধৰণৰ কনফিউজন নাহে। চব্জি বজাৰ হৈছে কোনো এজন বা কেইজনমান মানুহে আলু, পিঁয়াজ, বিভিন্ন ধৰণৰ চব্জি, দালি আদি বিক্ৰী কৰিবৰ বাবে পাতি দিয়া এখন প্লেটফৰ্ম। একেদৰে ষ্টক মাৰ্কেটো হৈছে ডাঙৰ ডাঙৰ কোম্পানী যেনে টাটা, ব্ৰিটেনিয়া, আদানী, এয়াৰটেল আদিৰ দৰে কোম্পানীৰ শ্বেয়াৰ বিক্ৰী কৰিবৰ বাবে পাতি দিয়া এখন বজাৰ। যিদৰে বজাৰত বিভিন্ন বেপাৰীবোৰে বস্তু বিক্ৰী কৰাৰ বাবে বজাৰৰ মালিকক সৰু এটা টেক্স দিব লাগে, ঠিক একেদৰে শ্বেয়াৰ মাৰ্কেটতো টেক্স দিব লাগে। আৰু যিদৰে এটা এৰিয়াত 2-3খন বজাৰ থাকে, ঠিক সেইদৰে আমাৰ ইণ্ডিয়াত প্ৰথমতে 2খন শ্বেয়াৰ মাৰ্কেটৰ বজাৰ আছে। এখনক BSE অৰ্থাৎ বম্বে ষ্টক এক্সচেঞ্জ আৰু আনখনক NSE অৰ্থাৎ নেশ্যনেল ষ্টক এক্সচেঞ্জ বুলি কোৱা হয়। এতিয়া BSE বা NSE অৰ্থাৎ ষ্টক মাৰ্কেটত কিনো কৰা হয়? ষ্টক মাৰ্কেটত প্ৰধানত ষ্টক অৰ্থাৎ শ্বেয়াৰৰ কিনা বেচা কৰা হয়। এতিয়া আকৌ শ্বেয়াৰ মানেনো কি? সাধাৰণ ভাষাত শ্বেয়াৰ হৈছে এটা কোম্পানীৰ এটা সৰু অংশ। ইয়াক ভালকে বুজিবলৈ আমি আকৌ চব্জি বজাৰৰ উদাহৰণটোকে লওঁ। ধৰা হ'ল আমাক আলু লাগে। আমি কি বজাৰত থকা চব আলু বা অসমৰ চব আলু কিনি লৈ আহিম নেকি? নিশ্চয় নানো। আমি কি কৰোঁ? আমি বজাৰৰ পৰা 1 কেজি, 2 কেজি বা 5 কিলো আলু কিনি লৈ আহোঁ। অৰ্থাৎ আমাক যিমানখিনি লাগে সিমানখিনি আমি কিনি লৈ আহোঁ। ঠিক একেদৰে ষ্টক মাৰ্কেটতো আমি গোটেই কোম্পানীটো নিকিনো। আমি আমাক কোম্পানীটো যিমানখিনি লাগে সিমানখিনি কিনিবৰ বাবে ষ্টক মাৰ্কেটে কি কৰে? আমাক সুবিধা কৰি দিয়ে। উদাহৰণস্বৰূপে ষ্টক মাৰ্কেটত লিষ্ট হৈ থকা টাটা মটৰ কোম্পানীটোকে লওঁ। ধৰা হ'ল টাটা মটৰ কোম্পানীটোৰ মাৰ্কেট ভেলু 1 কৰোৰ। এতিয়া আমি 1 কৰোৰ দি টাটা মটৰ কোম্পানীটো গোটেই কিনি আনিব পাৰিম জানো? হয়তো নোৱাৰোঁ। সেয়েহে ষ্টক মাৰ্কেটে ধৰা হ'ল টাটা মটৰ্ছ কোম্পানীটোক 10 লাখটা সৰু সৰু ভাগত ভাগ কৰি দিছে। তেতিয়াহ'লে এটা ভাগৰ ভেলু কিমান হ'ব বাৰু? 1 কৰোৰ ডিভাইডেড বাই 10 লাখ সমান 10 টকা। অৰ্থাৎ এটা শ্বেয়াৰৰ ভেলু কিমান হ'ব? 10 টকা। এতিয়া আমাৰ তাত ধৰা হ'ল 100 টকা আছে, যাৰ আমি কি কৰিম? টাটা মটৰ্ছৰ ষ্টক কিনিম। এতিয়া যিহেতু এটা শ্বেয়াৰৰ ভেলু 10 টকা, চ' 100 টকাত কেইটা কিনিব পাৰিম? 100/10 সমান 10টা শ্বেয়াৰ। এতিয়া আমি কি কৰিলোঁ? 100 টকা দি টাটা মটৰ্ছৰ 10টা শ্বেয়াৰ কিনি আনিলোঁ। এতিয়া যে আমি শ্বেয়াৰ কেইটা বাই কৰিলোঁ, তাৰ পৰা আমাৰ প্ৰফিট বা লছ অৰ্থাৎ লাভ বা লোকচান কেনেকৈ হ'ব বাৰু? চ' এতিয়া আমি তাৰ বিষয়ে জানিম। এতিয়া ধৰা হ'ল মোৰ দৰে বহুত মানুহে টাটা মটৰ্ছৰ শ্বেয়াৰ বাই কৰিব বিচাৰিছে। যিহেতু বৰ্তমান সময়ত কি হৈছে? টাটা মটৰ্ছৰ খুব গাড়ী বিক্ৰী হৈছে। চ' মানুহে ভাবিছে টাটা মটৰ্ছৰ শ্বেয়াৰৰ ভেলু বাঢ়ি যাব। চ' সকলোৱে কি কৰিব বিচাৰিছে? টাটা মটৰ্ছৰ শ্বেয়াৰ কিনিব বিচাৰিছে। এতিয়া টাটা মটৰ্ছৰ মুঠ শ্বেয়াৰ কিমান আছিলে বাৰু? 10 লাখটা। এতিয়া বহুত মানুহে কিনিব বিচাৰিছে বুলি টাটা মটৰ্ছৰ শ্বেয়াৰৰ সংখ্যা বাঢ়ি যাব জানো? নাযায়। কি হৈ থাকিব? টাটা মটৰ্ছৰ শ্বেয়াৰৰ সংখ্যা 10 লাখহে থাকিব। অৰ্থাৎ কি হৈছে? ডিমাণ্ড বাঢ়িছে, কিন্তু প্ৰডাকশ্যন বাঢ়িছে নেকি? প্ৰডাকশ্যন বঢ়া নাই। চ' কি হ'ব? যিহেতু ডিমাণ্ড বাঢ়িছে আৰু প্ৰডাকশ্যন একে আছে, চ' কি হ'ব? স্কাৰচিটি হ'ব। ফলত কি হ'ব? টাটা মটৰ্ছৰ শ্বেয়াৰৰ ভেলু আমাৰ বাঢ়ি যাব। ধৰা হ'ল টাটা মটৰ্ছৰ শ্বেয়াৰৰ ভেলু বাঢ়ি গৈ কিমান হ'ল? 12 টকা। যিহেতু আমাৰ তাত কেইটা শ্বেয়াৰ আছিলে? 10টা শ্বেয়াৰ আছিলে। এতিয়া এটা শ্বেয়াৰৰ ভেলু কিমান হ'ল? 12 টকা। চ' এতিয়া টোটেল আমাৰ 10টা শ্বেয়াৰৰ ভেলু কিমান হ'ব? 10 × 12 = 120 টকা। চ' আমাৰ লাভ বা লোকচান কিমান হ'ল? আমাৰ লাভ কিমান হ'ব? 120 - 100 = 20 টকা। অৰ্থাৎ আমি 100 টকাত 10টা শ্বেয়াৰ কিনিছিলোঁ। এতিয়া যেতিয়া শ্বেয়াৰৰ মূল্য 12 টকা হ'ল, চ' আমি গোটেইকেইটা শ্বেয়াৰ বিক্ৰী কৰি দিলোঁ। চ' আমি কি পালোঁ? 120 টকা। অৰ্থাৎ আমাৰ লাভ কিমান হ'ল? 20 টকা। এনেদৰে শ্বেয়াৰ মাৰ্কেটৰ পৰা লাভ হয়। ইয়াৰ উপৰিও শ্বেয়াৰ মাৰ্কেটৰ পৰা ডিভিডেণ্ডৰ পৰাও লাভ হয়, যিটোৰ বিষয়ে আমি ইয়াৰে নেক্সট ভিডিঅ'তে দেখিম। ডিভিডেণ্ডনো কি হয় তাৰ বিষয়ে। এইবাৰ আমি শ্বেয়াৰৰ পৰা লোকচান কেনেকৈ হয় তাৰ বিষয়ে শিকোঁ। চ' ধৰা হ'ল ইজৰাইল আৰু হামাছৰ মাজৰ যুদ্ধখন ডাঙৰ হৈ গ'ল। তেলৰ দাম বাঢ়ি গ'ল। মানুহে কি কৰিলে? গাড়ী কিনা কমাই দিলে। যিহেতু মানুহে গাড়ী কিনা কমাই দিলে, অৰ্থাৎ টাটা মটৰৰ বিক্ৰী কম হৈ যাব। ফলত কি হ'ব? টাটা মটৰ্ছৰ শ্বেয়াৰৰ ভেলু ডাউন হ'ব। ধৰা হ'ল এতিয়া কি হ'ল? টাটা মটৰ্ছৰ শ্বেয়াৰৰ ভেলু কমি কমি গৈ 8 টকা হ'ল। আমাৰ তাত 10টা শ্বেয়াৰ আছিলে। চ' আমাৰ 10টা শ্বেয়াৰৰ ভেলু কিমান হ'ব? 8 × 10 = 80 rupees। আমি কেই টকা দি কিনিছিলোঁ? 100 টকা। যেতিয়া আমি এতিয়া বিক্ৰী কৰোঁ কেই টকা পাম? 80 টকা। অৰ্থাৎ আমাৰ লোকচান কিমান হ'ব? 100 টকাত কিনি 80 টকাত বিক্ৰী কৰিলে লোকচানতো হ'ব নহয়?
সো আমাৰ লোকচান কিমান হ'ব 100 - 80 সমান 20 rupees ঠিক এইদৰে কি হয় শেয়াৰ মাৰ্কেটত যেতিয়া আমাৰ শেয়াৰৰ ভ্যালু ডাউন হয় তেতিয়া আমাৰ কি হয় লোকচান হয় সো আমি আজিৰ ভিডিওটোত শেয়াৰ মাৰ্কেট একচুয়ালি হয় কি বা এটা শেয়াৰ মাৰ্কেটত আমি এটা শেয়াৰ কিনিলে তাৰ পৰা কেনেদৰে লাভ হ'ব পাৰে বা লোকচান হ'ব পাৰে ইয়াৰ বিষয়ে শিকিলো আমি নেক্সট ভিডিওত কিহৰ বিষয়ে শিকিম বুলি কৈছিলো ডিভিডেন্ড ক্যালকুলেট তাৰ বিষয়ে শিকিম তো তোমালোকে যদি ভিডিওটো ভাল পালা ইয়াৰ পৰা কিবা শিকিব পাৰিলা তেনেহলে ভিডিওটো লাইক আৰু শেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা থ্যাংক ইউ